অনিশ্চয় অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সময়তেই মঙলদৈ শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰত আচলতে ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে, যিহেতু 22 তাৰিখৰ দিনটোত ৰাম যি অযোধ্যাৰ ৰাম মন্দিৰত যি প্ৰাণ প্ৰতিষ্ঠা হ'ব, এই প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ সময়তেই এই ৰাম জানকী মন্দিৰতো 1,00,000 বন্তি প্ৰজ্বলন কৰাৰ এক কাৰ্যসূচী ৰাখিছে বিশ্ব হিন্দু পৰিষদে। আৰু এই যি মন্দিৰ, এই মন্দিৰ যি স্থায়ী মন্দিৰ আচলতে এক উৎসৱমুখৰ পৰিৱেশ হ'ব, তাৰ প্ৰস্তুতি কিছু চলি থকা দেখিবলৈ পোৱা গৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম পুৰোহিত আছে, যি পুৰোহিতে আচলতে এই ৰাম মন্দিৰত পূজা অৰ্চনা কৰি আহিছে প্ৰতিদিনেই। দৰঙৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল ইয়াতে আহে এই ৰাম মন্দিৰত ব্যাপক প্ৰস্তুতি, আৰু এইফালে প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাত ৰাম মন্দিৰ। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। এতিয়া আপোনাৰ চাওক, যেতিয়াৰ পৰা প্ৰাণ প্ৰতিষ্ঠাৰ দিন ঠিক হৈছে তেতিয়াৰ পৰা আমাৰ মঙলদৈবাসী দৰংবাসী ৰাইজ উৎফুল্লিত হৈ আছে। আপোনালোকক আমি গৰ্বৰে জনাব বিচাৰিছোঁ যে এইবাৰ মঙলদৈত প্ৰাণ প্ৰতিষ্ঠাৰ দিনাখন আমি 1,00,000 বন্তি প্ৰজ্বলন কৰিম। মঙলদৈ এই ৰাম মন্দিৰ, ৰাম জানকী মন্দিৰৰ পৰা মহাত্মা গান্ধী ৰোড, বিবি ৰোড, LNB ৰোড যিমানলৈকে যায় সকলোতে আমি বন্তি প্ৰজ্বলন কৰিম। আৰু এই আমাৰ যিটো ৰাম জানকী মন্দিৰ, এইটো মঙলদৈ নহয়, দৰং নহয়, অসমৰ মানুহ ইয়াৰ ভক্তপ্ৰাণ ৰাইজ আহে। আৰু আৰু আমাৰ এই মন্দিৰত আপুনি যিটো আমাৰ ৰাম সেতুৰ শিল, ৰাম সেতুৰ শিল আছে, আমি সেইদিনাখন ৰাম সেতুৰ শিলো প্ৰদৰ্শন কৰিম ভক্তপ্ৰাণ ৰাইজৰ বাবে। আৰু আপোনালোকক আমি আপোনালোকৰ চেনেলৰ জৰিয়তে জনাব বিচাৰিছোঁ, যিদিনাখন 2020 চনৰ 5 আগষ্টত শিলান্যাস হৈছিল, আমি অযোধ্যাৰ পিছত দ্বিতীয় অযোধ্যা হিচাপে মঙলদৈত ৰূপায়িত কৰিছিলোঁ। এইকাৰণে আমি দৰং জিলাৰ এই মঙলদৈত এই ৰাম জানকী মন্দিৰত 32,000 বন্তি প্ৰজ্বলন কৰিছিলোঁ, আৰু ভাৰতবৰ্ষৰ ভিতৰত মঙলদৈতে এই বৃহৎ পৰিমাণৰ বন্তি প্ৰজ্বলন হৈছিল। আৰু সেই উৎসাহতেই আমি এইবেলিও মঙলদৈত 1,00,000 বন্তি প্ৰজ্বলন কৰাৰ কাৰ্যসূচী লৈছোঁ। এই ক্ষেত্ৰত আমাক দৰং জিলা প্ৰশাসন, মঙলদৈবাসী ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াইছে, বিভিন্ন ভক্তই বিভিন্ন ধৰণৰ দান বৰঙণি আগবঢ়াইছে, সেইবোৰ আমাৰ ৰাম মন্দিৰত আহি জমা হৈছে। ৰাম মন্দিৰ আমাৰ ভঁৰালঘৰ হিচাপে পৰিণত কৰিছোঁ, আৰু ইয়াৰ পৰাই আমি সকলো সনাতনী ৰাইজক আমি এটা বাৰ্তা এটা দিব বিচাৰিছোঁ যে ৰাম মন্দিৰৰ যি অক্ষত আহিছে, সেই অক্ষত আমি আমাৰ দৰং জিলাৰ ইতিমধ্যে প্ৰায় 72,000 পৰিয়ালৰ লগত সম্পৰ্ক কৰি আমি ৰাম মন্দিৰৰ অক্ষত বিতৰণ কৰিছোঁ। আৰু আমাৰ প্ৰায় আজিলৈকে তথ্য পোৱা অনুসৰি 1,560 মন্দিৰত তথা আমাৰ সত্ৰ হওক নামঘৰ হওক ইতিমধ্যে বন্তি প্ৰজ্বলনৰ কাৰ্যসূচী লৈছে সেই প্ৰাণ প্ৰতিষ্ঠা দিনটোত। ধন্যবাদ জনাইছোঁ, দেখুৱাইছোঁ এয়া আচলতে ৰাম জানকী মন্দিৰ, শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰত প্ৰতিদিনে আচলতে ভক্তৰ ভিৰ বাঢ়ে। আৰু যেতিয়াৰ পৰাই ৰাম মন্দিৰৰ যি প্ৰতিষ্ঠা হোৱাৰ খবৰ পাইছে আৰু তেতিয়াৰ পৰাই কিন্তু ক্ৰমাৎ ভক্তৰ ইয়াতে ভিৰ বাঢ়িছে। পুৰোহিত আছে, আচলতে দ্বিতীয় অযোধ্যাত পৰিণত হ'ব মঙলদৈ এইখন। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। হাঁ, যুতে দুচৰা অযোধ্যা ইহাঁ পৰ স্থাপিত হ'গা হি একদম পুৰোহিত বহুত আচ্ছা, বহুত আচ্ছা লগা। আৰু এই মোদীজী কা ধন্যবাদ হে কি ৰামজীকো আপোনাৰ ঘৰমে ৱাপচ লাই হে। ধন্যবাদ জনাইছোঁ। এয়া আছিলে পুৰোহিত, এবাৰ পুনৰ দেখুৱাইছোঁ মন্দিৰৰ ভিতৰৰ দৃশ্য মঙলদৈ এই যি ৰাম জানকী মন্দিৰত আচলতে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ব এই বিশেষ দিনটোত। উল্লেখ কৰিব লাগিব যে এই মন্দিৰত আচলতে বিভিন্ন প্ৰান্তৰ ভক্ত দেখিবলৈ পোৱা গৈছে। এটা কথা উল্লেখ কৰিব লাগিব যে এই ৰাম জানকী মন্দিৰ, শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰৰ লগতে আচলতে হনুমান মন্দিৰ ইয়াতে আছে। এই হনুমান মন্দিৰতো প্ৰথমতে ভক্তসকলে সেৱা লয়, তাৰপিছত ইয়াতে কাষতে আছে শিৱ মন্দিৰ, আৰু তাৰ লগতেই যি ৰাম শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰ, এই ৰাম জানকী মন্দিৰত সকলোৱে সেৱা লয়। আচলতে এই স্থানত এই যি মঙলদৈ এই যি মঙলদৈ চহৰৰ মাজমজিয়াৰ এই ৰাম জানকী মন্দিৰত এই ধৰণে ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে, যিহেতু অযোধ্যাৰ যি ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব, এই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে এতিয়া ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে মঙলদৈ এই শ্ৰী শ্ৰী ৰাম জানকী মন্দিৰতো। আৰু এই মন্দিৰৰ নিকটৱৰ্তী যিসমূহ অঞ্চল, এই অঞ্চলসমূহত সেই দিনটোত প্ৰায় 1,00,000 বন্তি প্ৰজ্বলন কৰা হ'ব বুলি ইতিমধ্যে যি আয়োজকসকলে অৱগত কৰিছে।
ঠিক করলে দেবে ঠিক করলে